Hello everyone, welcome to my YouTube channel. আশা কৰিছোঁ যে আপোনালোক সকলো ভালে আছে মোৰো ভাল আৰু মই আজি এটা সৰু ৰিকুৱেষ্টেড ভিডিঅ' লৈহে আপোনালোকৰ আগত আহিলোঁ বেলেগে মোক ৰিকুৱেষ্ট কৰা নাই মোৰ লগৰ ফ্ৰেণ্ড কেইজনীমান বহুত ৰিকুৱেষ্ট কৰি আছিল থাম্বনেল চাই গমে পাই যাব কিহৰ ভিডিঅ' হয় পোলাও নহয় ক্ষীৰ ক্ষীৰৰ কাৰণে মই ইয়াতে জহা চাউল ইউজ কৰিছোঁ খেজুৰৰ গুড় আৰু লগতে কাজু আলমণ্ড খেজুৰ আৰু কেইটামান ইলাইচি তো এইখিনি মই ধুনীয়াকৈ চপকৈ কাটি লৈছোঁ আৰু সৰু কুকাৰ এটাত মই ঘি দিম ফাৰ্ষ্টত মই কুকাৰটোক প্ৰি হিট কৰি লোৱা নাছিলোঁ চ' মই হিট হ'বৰ কাৰণে দিলোঁ আৰু 1.5 টেবল স্পুন মই ঘি ইউজ কৰিছোঁ সেইটো আপোনালোকৰ ইচ্ছা আপোনালোকে যদি বেছিকৈ ইউজ কৰিব খোজে কৰিব পাৰে একো ভুল নহয় বা খাবলৈও বেয়া নালাগে তো মই ইয়াতে 1.5 টেবল স্পুন ঘি দিলোঁ দি কিনে কাটি ৰখা মই ড্ৰাই ফ্ৰুটছখিনি এড কৰি আছোঁ আলমণ্ড আৰু খেজুৰখিনিক মই অলপ ফ্ৰাই কৰি ল'ম ফ্ৰাই মিন্স ইমানো নহয় এটা গোল্ডেন কালাৰ অহালৈকে মই ইয়াক ফ্ৰাই কৰিম আৰু লগতে ইয়াক মই কৈ দিওঁ যে আপোনালোকে গেছৰ পাৱাৰটো একদম কমত ৰাখিব নহ'লে সোনকালে জ্বলি যাব আৰু লগতে মই বে লিভছ দি দিছোঁ মানে তেজপাত তো মই সেইখিনি দি কিনে অকণমান মই ইয়াক মানে ৰোষ্ট কৰিছোঁ আপোনালোক কালাৰটো দেখা পাই গম পাইছে এইটো কালাৰ আহালৈকে আপোনালোক কুকাৰটোৰ পৰা বস্তুখিনি ওলাই দিব আৰু সেই সেম কুকাৰটোত য'ত অকণমান ঘি থাকেই আৰু এড কৰিব খুজিলে কৰিব পাৰে বাট মই কৰা নাই আৰু সেইখিনি মানে ঘিতে মই ভিজাই ৰখা চাউলখিনি দি দিছোঁ চাউলখিনি বেছি ফ্ৰাই কৰিব নালাগে অকণমান কৰিলেই হয় আৰু আপুনি ইচ্ছা কৰিলে সেই ড্ৰাই ফ্ৰুটছখিনি নোলোৱাকৈ কুকাৰটোৰ পৰা অজৰাই নিদিয়াকৈ আপুনি চাউলখিনি দি দিব পাৰে কিন্তু মোৰ অকণমান বেছিকৈ মানে হিট মানে ৰোষ্ট কৰা হ'ল সেইকাৰণে মই মানে ওলাই দিলোঁ আৰু লাষ্টত মই ইয়াতে অকণমান এড কৰি দিছোঁ অকণমান নহয় হাফখিনিয়ে মই এড কৰি আছোঁ আৰু যদি আপুনি বিচাৰে এড নকৰিবও পাৰে আপুনি লাষ্টৰ ফালে যেতিয়া আপুনি গাখীৰ দি দিব মিল্ক এড কৰিব তেতিয়া দিব পাৰে মই ইয়াতে কিছুমান শব্দ দুবাৰকৈ ক'ব লগা হৈছে যেনেকৈ তো আপোনালোক তাৰ কাৰণে বেয়া নাপাব কাৰণ মোৰ বহুতখিনি ফ্ৰেণ্ডে এছামিজ নাজানে কাৰণ তেওঁলোক বাহিৰত থাকে তো তেওঁলোকৰ কাৰণে মই কিছুমান শব্দ এছামিজত ক'লে বুজি নোপোৱাৰ কাৰণে মই আকৌ কৈ দিছোঁ তো অলপ পানী ইউজ কৰি কিনে যিমানখিনি আপুনি চাউল দিছে ৰাইচ এড কৰিছে সেইখিনি হিচাপত আপুনি পানী ইউজ কৰি কিনে এটা হুইচেলত দি দিব আৰু মই লগতে আমুল তাজা বা যাতে য'ত যোনটো গাখীৰ পায় সেইটো মিল্ক ইউজ কৰিলেই হ'ল আৰু মই মিল্কটোত ইলাইচি দি দিছোঁ দুটামান আৰু দি কিনে মই ইয়াকে অকণমান হিট কৰি আছোঁ মানে এটামান বইল অহালৈকে আৰু মই যিহেতু ইয়াতে চেনি ইউজ কৰা নাই খেজুৰৰ গুড় ইউজ কৰি আছোঁ যদি আপোনাৰ তাত খেজুৰৰ গুড় এভেইলেবল নাই দেন আপুনি নৰ্মেল গুড়ো ইউজ কৰিব পাৰে বাট চাই ল'ব যে গুড়টো ভাল হয় নে নহয় তো মই নৰ্মেল যোনটো গুড় সেইটো ইউজ কৰাৰ কথা ক'লোঁ সেইটো আপুনি ইউজ কৰিব পাৰে নাইবা খেজুৰৰ গুড়ো আপুনি ইউজ কৰিব পাৰে দিয়াৰ পিছত এইখিনিত আপুনি চাব পাৰিছে যে ইয়াৰ কালাৰটো চেঞ্জ হৈছে অলপ মানে ব্ৰাউনিছ এটা কালাৰ আহিছে আৰু যিহেতু মই আপোনাক ক'লোঁ মই এটা হুইচেল দি লৈছোঁ চাউলখিনিত তো এইখিনি চাউল মই মানে হাফ 80% বইল হৈছিল ইয়াত তো 80% বইল হোৱা ৰাইচখিনিও মই সেই গাখীৰটোত এড কৰি দি আছোঁ আৰু মই ইয়াতে যিহেতু ড্ৰাই ফ্ৰুটছখিনি আগতে দি দিছিলোঁ তো সেইখিনিও অকণমান সিজি গৈছে আৰু লাষ্টত মই ইয়াতে এড কৰাৰ পিছত মই ইয়াতেও গেছৰ যোনটো পাৱাৰ সেইটো একদম কমাই ৰাখিছোঁ আৰু লাষ্টত মই অকণমান যে থৈ দিছিলোঁ ড্ৰাই ফ্ৰুটছ সেইখিনি এড কৰি দিছোঁ আৰু লগতে কাটি ৰখা খেজুৰখিনিও দি দিছোঁ গোটেইখিনি মই দিয়া নাই গোটেইখিনি মই লাষ্টত গাৰ্নিচিঙৰ কাৰণে ইউজ কৰিছিলোঁ তো সেইখিনি দিছোঁ আৰু এইটো একদম অপশ্যনেল হয় মিঠাই মেড তাতে যোনটো য'ত এভেইলেবল আছে আপোনালোক ইউজ কৰিব পাৰে ইয়াতে মোৰ অকণমান মিঠাটো কম লাগিল সেইকাৰণে মই অকণমান মিঠাই মেডটো ইউজ কৰিলোঁ আৰু এইটো ইউজ কৰিলে টেষ্টটোও ভাল হয় তো আপোনালোক এইটো একদম অপশ্যনেল ইউজ কৰিব খুজিলে ইউজ কৰিব পাৰে তো আশা কৰিলোঁ যে ভিডিঅ'টোৰ ৰেচিপিটো বহুত ইজি পালে আৰু এনেকৈ বনাই চাব খাবও বহুত টেষ্টি হয় আৰু লাষ্টত ক্ষীৰটো দেখিব এনেকুৱা লাগে আৰু ইজি পালে যদি মোক জনাব খাই কেনে পালে মোক ক'ব আৰু থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' বাই বাই